Hello friends, আজিৰ এই ভিডিঅ'টোত মই দেখাব চেষ্টা কৰিম কেনেকৈ আপুনি নিজৰ লেপটপত এণ্টিভাইৰাছ ইনষ্টল কৰিব পাৰিব। মই আজি এইটো লেপটপত কুইকহিল এণ্টিভাইৰাছটো ইনষ্টল কৰিব চেষ্টা কৰিম আৰু আপোনালোকক দেখাব চেষ্টা কৰিম কেনেকৈ কুইকহিল এণ্টিভাইৰাছ বা যিকোনো অইন এণ্টিভাইৰাছ ইনষ্টল কৰিব পাৰে। ইনষ্টল কৰিবৰ কাৰণে আপোনাৰ লগত সেইটো এণ্টিভাইৰাছৰ ছফ্টৱেৰটো থাকিব লাগিব। ইয়াতে চাব পাৰিব এয়া কুইকহিল টোটেল ছিকিউৰিটি ছফ্টৱেৰটো মোৰ তাতে অলৰেডি মই ডাউনলোড কৰা আছে। এতিয়া মই ইয়াৰ পৰা কেনেকৈ ইনষ্টল কৰিব পাৰি সেইটো আপোনাক দেখাম। ইয়াত চাওক, প্ৰথমতে ইয়াতে ডাবল ক্লিক কৰিব লাগিব। এণ্টিভাইৰাছটো আছে ইয়াতে কুইকহিল টোটেল ছিকিউৰিটি মেছেজ এটা আহিছে, ডু ইউ ৱান্ট টু এলাউ দিছ এপ টু মেক চেঞ্জেছ টু ইয়'ৰ ডিভাইচ। ইয়াতে আপুনি ইয়েছ ক'ব লাগিব। মই ইয়াতে ইয়েছ ক্লিক কৰিলোঁ। এতিয়া চাওক, প্ৰিপেয়াৰিং ইনষ্টলেশ্যন ইনিচিয়েলাইজিং ইনষ্টলাৰ। কিছু ষ্টাৰ্টিঙত কিছু ইনিচিয়েলাইজেশ্যনৰ কাম থাকে, সেইটো হৈ আছে। এইটো হোৱাৰ পিছত এয়া চাওক, আপোনাৰ স্কেনিং মেমৰি বুলি আহিছে। ইয়াৰ পিছত আমি নেক্সট পেজত যাব পাৰিম। এইটো পেজ কমপ্লিট হোৱাৰ লগালগ মই আকৌ কৈছোঁ, এইটো অকল কুইকহিলৰ ক্ষেত্ৰতে নহয়, যিকোনো এণ্টিভাইৰাছ ইনষ্টল কৰিবৰ কাৰণে ছেম প্ৰচেছত আমি যাব লাগিব। প্ৰথমতে আপোনাৰ লগত এণ্টিভাইৰাছৰ ছফ্টৱেৰটো থাকিব লাগিব। এইটো মেবি আপোনাৰ চিডিত থাকিব পাৰে বা আপুনি সেইটো ফাইল ডাউনলোডো কৰি ল'ব পাৰে। ইয়াতে মই অলৰেডি কি কৰিছিলোঁ, পাৰচেছ কৰিছিলোঁ উইদাউট চিডি, ইমেইলত আহে। এইটো আপোনাৰ ইমেইল ভাৰ্চনটো আছিলে, মই সেইটো ডাউনলোড কৰিছিলোঁ। ইয়াতে মোৰ লগত ডাউনলোডেড ভাৰ্চনটো আছে। এয়া চাওক, যিহেতু ফাৰ্ষ্ট টাইম ইনিচিয়েলাইজেশ্যনৰ কিবা কিবি কাম থাকে আৰু মেমৰি স্কেন কৰি আছে, এইটোত অলপ সময় লাগিব পাৰে, লাইক আৰু 2-4 ছেকেণ্ড। ইয়াৰ পিছত আমি নেক্সট ফেজটোত যাব পাৰিম। অলপ সময় লৈছে, প্ৰথম যিহেতু ফাৰ্ষ্ট টাইম আহিছে। ইয়াতে চাওক, ইয়াতে কি আহিছে, লাইচেন্স ইনফৰমেশ্যন। ইয়াতে কিছু এগ্ৰিমেণ্ট আছে, ইয়াতে আমি ক্লিক কৰিব লাগিব। মই একচেপ্ট কৰিলোঁ। তাৰপিছত আৰু কনফাৰ্মেশ্যন দুয়োটা চিলেক্ট কৰি ল'ব পাৰিব। আৰু বেছড অন আপোনাৰ কুইকহিল বেছড অন ডিফাৰেণ্ট এণ্টিভাইৰাছেছ, ইয়াতে এটাও আহিব পাৰে অপশ্যন, চাই ল'ব আপোনালোকে। এতিয়া মই নেক্সটত ক্লিক কৰিম। চাওক, নেক্সটত ক্লিক কৰিলোঁ। ইয়াতে মই নেক্সট কৰি গ'লেই হৈ যাব। ইয়াতে চাওক, ষ্টাৰ্ট হৈ গ'ল মোৰ ইনষ্টলেশ্যন প্ৰচেছ। এয়া চাওক, ইয়াতে দেখুৱাই আছে কিমান % ইনষ্টলেশ্যন কমপ্লিট হৈছে। ইয়াতে উইদিন 30 ছেকেণ্ড মেবি গোটেই ইনষ্টলেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব। মই আকৌ কৈ থৈ দিছোঁ, এইটো অকল কুইকহিলৰ ক্ষেত্ৰতে নহয়, এইটো যিকোনো এণ্টিভাইৰাছ ইনষ্টলেশ্যন কৰিবৰ কাৰণে ছেম প্ৰচেছত আমি যাব লাগিব। প্ৰথমতে ছফ্টৱেৰটো আমাৰ হাতত লাগিব। আৰু ইয়াতে লগতে মই কৈ থৈ দিওঁ, আপোনালোকৰ এণ্টিভাইৰাছটো ফ্ৰী ভাৰ্চনো ইউজ কৰিব পাৰে আৰু পাৰ্চেছ ভাৰ্চনো ইউজ কৰিব পাৰে। ফ্ৰী ভাৰ্চনটো হ'ল কেতিয়াবা 1 মাহৰ কাৰণে আহে, কেতিয়াবা 1 বছৰৰ কাৰণেও আহে, যদিহে আপুনি ফ্ৰী লাইচেন্স কিটো ইনষ্টল কৰিব পাৰিছে। ইয়াতে মই যিটো ইনষ্টলেশ্যন দেখুৱাই আছোঁ, এইটো হ'ল পাৰ্চেছ ভাৰ্চন মানে কি, আপোনাৰ ছফ্টৱেৰটোত এটা কি যিটো আছে, এটা চাবি বুলি ক'ব লাগিব। এই কোডটো মোৰ লগত আছে। ইনষ্টলেশ্যনৰ পাছত এই কোডটো দিলে এই এণ্টিভাইৰাছটো আপোনাৰ এক্টিভ হ'ব। এতিয়া চাওক, মই ৰেজিষ্টাৰ বুলি ক'লোঁ। ৰেজিষ্টাৰ ক্লিক কৰাৰ লগালগ কি আহিলে, প্লিজ এণ্টাৰ প্ৰডাক্ট। এই যেতিয়া প্ৰডাক্ট কি বিচাৰিব, প্ৰডাক্ট দিয়াৰ লগালগ মোৰ ইয়াতে মই কৈ থৈ দিওঁ যে এইটো কি, এবাৰ মই ইউজ কৰিছোঁ মানে এইটো কি আৰু ইউজ কৰা নাযাব, মানে ছিংগল ইউজাৰ ছিংগল পিচি। চ' এইটো আৰু বেলেগ কোনো ইউজ কৰিব নোৱাৰিব। ইয়াৰ লগতে মই কৈ থৈ দিওঁ, যদি আপোনাৰ ঘৰত মোৰ দেন এটা পিচি আছে, আপোনালোকে এনেকুৱা ভাৰ্চন ল'ব পাৰে যে 2টা পিচিৰ কাৰণে 1 বছৰৰ কাৰণে। ইয়াত চাওক, মোৰ সেইটো প্ৰডাক্ট কি দিয়াৰ লগ আহিছে যে মই ক'ৰ পৰা কিনিছোঁ। এইটো মই কিনিছোঁ, এইটো আপোনাৰ
এমাজনৰ পৰা মই এমাজন লিখিলোঁ ৰেজিষ্টাৰ ফৰ কিহৰ কাৰণে আমি ইউজ কৰিম পাৰ্চনেল ইউজ কোম্পানী ইউজ এডুকেশ্যনেল ইউজ পাৰ্চনেল ইউজ দিলোঁ আপোনালোকে যদি এডুকেশ্যনেল ইউজত লাগে এডুকেশ্যনেল দিব পাৰে আৰু যদি কোম্পানী ইউজৰ কাৰণে লাগে কোম্পানী ইউজ দিব এতিয়া মই নেক্সটত ক্লিক কৰিম চাওক নেক্সটত ক্লিক কৰিলোঁ ইয়াতে কি বিচাৰিছে কিছু আপোনাৰ ইনফৰমেশ্যন বিচাৰিছে যে কাৰ নামত কি ক'ত কেনেকৈ ইউজ কৰিব ইয়াতে চাওক মই মোৰ ডিটেইলছটো দি আছোঁ লগতে নেক্সট বিচাৰিছে ইমেইল আই ডি মই ইমেইল আই ডিও দি আছোঁ ইমেইল আই ডিৰ পিছত সেয়া চাওক কনফাৰ্ম ইমেইল আই ডি বিচাৰিছে তাৰমানে যিটো ইমেইল আই ডি মই আগতে দিলোঁ সেইটো ইমেইল আই ডি আকৌ দিব লাগিব ফৰ দ্য কনফাৰ্মেশ্যন সেয়া দিলোঁ কণ্টেক্ট নম্বৰ বিচাৰিছে তাৰপিছত এতিয়া মই কণ্টেক্ট নম্বৰ দিম এয়া হৈ গ'ল এতিয়া চুজ কৰিব দিছে ক'ৰ পৰা কোনটো কাণ্ট্ৰি যিহেতু ইণ্ডিয়া ষ্টেট আপুনি যিটো ষ্টেটত থাকে এতিয়া মই অসমীয়াত কথা পাতি আছোঁ মানে আপুনি অসমৰ হ'ব লাগিব আৰু নেক্সট আহিব আপুনি কোনটো ষ্টেট হৈ গ'ল তাৰপিছত আহিল কোনটো ডিষ্ট্ৰিক্টটো দিলে এয়া চাওক এতিয়া নেক্সট বুলি এটা অপশ্যন আহিছে মই এতিয়া নেক্সটত ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগ ৰেডি টু ছাবমিট ইয়ৰ এক্টিভেশ্যন ৰিকুৱেষ্ট এতিয়া মোৰ ডিটেইলছটো এইটো দেখুৱাইছে এতিয়া মানে মই ছাবমিট কৰিব পাৰোঁ এতিয়া মই নেক্সটত ক্লিক কৰিলোঁ কি কৰিছে এক্টিভেশ্যন ছাকচেছফুলি কমপ্লিটেড লাইচেঞ্চ ভেলিড ইন 12th আগষ্ট তাৰমানে 1 বছৰৰ কাৰণে মই কিনিছোঁ আজি যিটো 12th আগষ্ট নেক্সট 12th আগষ্টলৈকে 12th আগষ্ট 2022 লৈকে এইটো আপোনাৰ এক্টিভ হৈ থাকিব এতিয়া মই ফিনিছ কৰিলে কমপ্লিট হৈ যাব ইয়াৰ ফিনিছত ক্লিক কৰিলে মোৰ ইনষ্টলেশ্যন কমপ্লিট হৈ গ'ল Thank you for watching the video.